পালেং শাকখিনি জংঘালে আগদি ধৰিছে দেখিছেনে এই পালেং শাক এতিয়া পালেং শাক উঠি দি জংঘালখিনি কাটি দিম আৰু একবাৰ ৰুব লাগিব উপায় নাই বৰ বেয়াকৈ হৈছে বেছি জংঘালে এই পালেং শাক ডাঙৰ হৈছে কিন্তু পালেং শাক জংঘালৰ কাৰণে পালেং শাকখিনি বেয়া হৈ গৈছে জংঘাল কাটি আজি পুৰা পালেং শাক ওলাম আমি এতিয়া ছিঙি ল'লোঁ শাক এই শাক পালেং শাক উঠি ল'লোঁ আৰু এতিয়া মাৰিব দিছোঁ খেতিত কোদাল মাৰি থাকব চাফা কৰি দিম উঠোৱা হ'ল যিহেতু এতিয়া এইগিলা চাফা কৰিব চাফা কৰি দিওঁ আৰু এটা নতুনকৈ লগাম আৰু এফালে আছে এই মূলা শাক